আজি বিশেষকৈ বিগিনার সকলৰ কাৰণে দুটি লিক লৈ আহিছো মাইনৰ পেন্টাটোনিক লিক একেবাৰে সহজ লিক সকলোৱে বুজাব পাৰে একো নাই তো বিগিনার সকলৰ কাৰণে বিশেষকৈ বেছি উপযুক্ত 4 ডিস্টিং 7 ফ্রেট 3rd ডিস্টিং 5 ফ্রেট হোল স্টেপ বেণ্ড বেণ্ড কৰি আকৌ এবাৰ ষ্টক কৰিব এ সাউণ্ড এ টোনটো ওলাব লাগিব Fifth fret, aqua by stock, whole step bend, third sing fifth fret. এটো প্রথম লিক দ্বিতীয় লিকটো হৈছে ব্লুজ লিক বেসিক ব্লুজ লিক বিগিনারসকলৰ কাৰণে Fourth string, fifth fret, seventh fret. Third string, fifth fret, fourth string, seventh fret. Third string, seventh fret, fifth fret. And fourth string, seventh fret, fifth fret. Ekebare hohas phrase. Fifth string, fifth, sixth, seventh fret. Third string, fifth fret. Fourth string, seventh fret. একেবাৰে লাহেকৈ বজাইছো এবাৰ বজাই দিছো মই এতিয়া নাম্বাৰ টুটো বজাইছো ধন্যবাদ